যেতিয়া কোনোবাই কাৰোবাক ভাল পায়, ফ্ৰম এক্সপ্ৰেশ্যনছ, ফ্ৰম ৱৰ্ডছ, ফ্ৰম ৰিয়েকশ্যনছ গম পোৱা যায়। চ' লাভ ইজ এ ভেৰি বিউটিফুল ফিলিং, আৰু তাতোকৈ ডাঙৰ ফিলিং হৈছে ফ্ৰেণ্ডশ্বিপ। গতিকে ফ্ৰেণ্ডশ্বিপৰ মাজত প্ৰেম আনি ফ্ৰেণ্ডশ্বিপ বেয়া কৰি নল'ব। যদি গম পায় যে আপোনাৰ প্ৰতি তেওঁৰ ফিলিংছ নাই, তেতিয়াহ'লে ফ্ৰেণ্ডশ্বিপতকৈ আগ নবাঢ়িব। বাট যদি আপুনি গম পায় যে ফিলিংছ আৰ মিউচুৱেল, তেতিয়া নিজৰ মনৰ কথা ডেফিনেটলি শ্বেয়াৰ কৰিব। যেতিয়া কোনোবাই